নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো এটা বিশেষ খবৰ এবাৰ বিশ্বকৰ্মা পূজাৰ দিনটোতে বিৰল চন্দ্ৰগ্ৰহণ হবলৈ গৈ আছে এই বিশেষ চন্দ্ৰগ্ৰহণ কিয় বিশেষ জানেনে কাৰণ এই চন্দ্ৰগ্ৰহণ দুটা দিন পৰিব 17 তাৰিখে নিখাৰ পৰা 18 তাৰিখ পোৱালৈকে এই চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ থাকিব বুলি কোৱা হৈছে আৰু আপুনি যদি লুনাৰ পাৱাৰত বিলিভ কৰে আপুনি যদি এষ্ট্ৰোলজিত বিলিভ কৰে তেনেহলে এই খবৰটো আপোনাৰ বাবে কোন ৰাখিৰ জাতক জাতিকাৰ ওপৰত কেনেকুৱা প্ৰভাৱ পৰিব তাক লৈ ইতিমধ্যে গণনা আৰম্ভ কৰিছে জ্যোতিষীসকলে জ্যোতিষীসকলে কৈছে যে এবাৰ বিশেষ এই চন্দ্ৰগ্ৰহণ কাৰণ পাৰ্চিয়েল এই চন্দ্ৰগ্ৰহণত বিভিন্ন ধৰণৰ জীৱকুলৰ ওপৰত প্ৰভাৱ পৰিব বিশেষকৈ মানৱ জাতিৰ ওপৰত যথেষ্ট প্ৰভাৱ পৰিব এই চন্দ্ৰগ্ৰহণত এই চন্দ্ৰগ্ৰহণ কৰ্কৰ পৰা দৃশ্যমান হ'ব তাক লৈ ইতিমধ্যে বৰ্ণনা কৰিছে বিজ্ঞানীসকলে ইয়াৰ পিছত এই চন্দ্ৰগ্ৰহণক লৈ গণনা আৰম্ভ কৰিছে জ্যোতিষীসকলে আপুনি যদি জ্যোতিষশাস্ত্ৰত বিলিভ কৰে তেনেহ'লে আপুনি চাই লওক যে আপুনি কি কি কৰিব লাগিব এইবাৰ চন্দ্ৰগ্ৰহণত বিশ্বকৰ্মা পূজাৰ দিনটোতেই হ'ব দ্বিতীয়টো বিৰল চন্দ্ৰগ্ৰহণ ইতিমধ্যে সকলোৱে গম পাইছে এই চন্দ্ৰগ্ৰহণ দুটা দিন পৰিব আৰু 4 ঘণ্টা 40 মিনিট সময় এই চন্দ্ৰগ্ৰহণৰ প্ৰভাৱ থাকিব পৃথিৱীৰ ওপৰত আৰু জীৱকুলৰ ওপৰত এই চন্দ্ৰগ্ৰহণৰ যথেষ্ট প্ৰভাৱ থাকিব 17 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈ 18 ছেপ্টেম্বৰলৈকে এই চন্দ্ৰগ্ৰহণৰ সময় চলিব আৰু এই চন্দ্ৰগ্ৰহণৰ কাল চলিব সম্পূৰ্ণ 4 ঘণ্টাতকৈ বেছি সময় নিশা 8:41ৰ পৰা আৰম্ভ হ'ব এই চন্দ্ৰগ্ৰহণ আৰু ইউৰোপ এছিয়া আফ্ৰিকা উত্তৰ আমেৰিকাত চন্দ্ৰগ্ৰহণ দৃশ্যমান হ'ব যিহেতু ভাৰতবৰ্ষ এছিয়াৰ এখন দেশ গতিকে ভাৰতবৰ্ষৰ লোকসকলেও এই চন্দ্ৰগ্ৰহণ দেখা পাব দক্ষিণ আমেৰিকা প্ৰশান্ত মহাসাগৰ আটলাণ্টিক মহাসাগৰৰ পৰাও এই চন্দ্ৰগ্ৰহণ দৃশ্যমান হ'ব ভাৰত মহাসাগৰৰ পৰাও দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ চন্দ্ৰগ্ৰহণৰ আপডেট ইতিমধ্যে বিজ্ঞানীসকলে দিছে 17 তাৰিখে নিশা 12:47ত অন্ত পৰিব বুলি জানিব পৰা গৈছে এই চন্দ্ৰগ্ৰহণৰ বিশ্বকৰ্মা পূজাৰ দিনা হোৱা চন্দ্ৰগ্ৰহণত কোন কোন জাতক জাতিকাৰ ওপৰত কি প্ৰভাৱ পৰিব পাৰে এই মুহূৰ্তত আমি জাতক জাতিকাসকলৰ প্ৰভাৱৰ কথা উল্লেখ কৰিব বিচাৰিম কৌশিকী অমাৱস্যাৰ দিনাই আৰম্ভ হ'ব এই গ্ৰহণ আৰু এই গ্ৰহণত অত্যন্ত ভাল প্ৰভাৱ পৰিব বুলি কোৱা হৈছে নিয়ম অনুযায়ী এই অমাৱস্যা তিথিত নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগিব যিসকল লোকে মানি চলে লুনাৰ পাৱাৰত বিলিভ কৰে তেওঁলোকে চাই লওক এই গ্ৰহণৰ সময়ত মকৰ ৰাশি বৃশ্চিক ৰাশি আৰু কুম্ভ ৰাশিৰ যিসকল জাতক জাতিকা আছে তেওঁলোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব তুলা ৰাশিৰ বাবেও ভাল কেইবাটাও খবৰ আছে যে আপোনালোকে যদি ভাল খবৰ বিচাৰিছে বা ভাল ফলাফল বিচাৰিছে তেনেহ'লে লগ্ন অনুযায়ী নিয়ম পালন কৰিলে আপুনি সুফল লাভ কৰিব জ্যোতিষীসকলে বৰ্ণনা কৰিছে এই বিষয়ে বেলপাত আৰু নাৰিকলেৰে পূজা কৰিলে হাতলৈ প্ৰচুৰ অৰ্থ আহিব বুলি কৈছে জ্যোতিষীসকলে মকৰ ৰাশিৰ যিসকল জাতক জাতিকা তেওঁলোকে চাই ল'ব সিংহ ৰাশিৰ জাতক জাতিকাৰ বাবেও বিধি আছে এই গ্ৰহণত সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ যদি কিবা বাধা বিঘিনি আছে বাধাবোৰ আপুনি পৰিত্ৰাণ পাব পাৰিব এই বছৰটোৰ শেষভাগৰ পৰা সিংহ ৰাশিৰ জাতক জাতিকাই সকলো দিশতে সফলতা লাভ কৰিব বুলি কোৱা হৈছে মিথুন কৰ্কট মেঘ কন্যা মীন ৰাশিৰ জাতক জাতিকাই কৰিব লাগিব বিশেষ পূজা আৰু তাৰ পাছতেই তেওঁলোকৰ বাধাসমূহ দূৰ হ'ব উপবাসে এই জাতক জাতিকাই পূজা কৰিলে সুফল লাভ কৰিব বুলি কোৱা হৈছে জ্যোতিষীসকলে বৰ্ণনা কৰিছে এই কথা আৰু লুনাৰ পাৱাৰত আপুনি যদি বিলিভ কৰে সেইদিনা চন্দ্ৰগ্ৰহণৰ দিনা আপুনি যদি মুকলি আকাশৰ তলত অলপমান সময় থাকিব পাৰে আপুনি নিৰামিষ আহাৰ যদি গ্ৰহণ কৰে আপুনি যদি গংগা জল ছটিয়াই ঘৰটোত চাৰিওফালে তেতিয়া যথেষ্ট কুপ্ৰভাৱ পৰিব বুলি কোৱা হৈছে সকলো দিশৰ পৰা আপুনি নেগেটিভ এনাৰ্জি দূৰ কৰিব পাৰিব পজিটিভ এনাৰ্জি আপুনি এট্ৰেক্ট কৰিব পাৰিব নিশা 8 বজাৰ লগে লগে এই চন্দ্ৰগ্ৰহণ আৰম্ভ হ'ব ইউৰোপ এছিয়া আফ্ৰিকা উত্তৰ আমেৰিকাত দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ দক্ষিণ আমেৰিকা প্ৰশান্ত মহাসাগৰ আটলাণ্টিক মহাসাগৰতো এই চন্দ্ৰগ্ৰহণ দৃশ্যমান হ'ব ভাৰত মহাসাগৰৰ পৰাও দৃশ্যমান হ'ব এই চন্দ্ৰগ্ৰহণ চন্দ্ৰগ্ৰহণক লৈ ইতিমধ্যে উল্লেখ কৰিছে বিজ্ঞানীসকলে নিশা 12:47ত এই চন্দ্ৰগ্ৰহণৰ অন্ত পৰিব বিশ্বকৰ্মা পূজাৰ দিনা হোৱা এই চন্দ্ৰগ্ৰহণত কোন কোন জাতক জাতিকাৰ ওপৰত কি প্ৰভাৱ পৰিব উল্লেখ কৰিছে জ্যোতিষীসকলে কৌশিকী অমাৱস্যাৰ দিনাই হোৱা এই গ্ৰহণত পৰিব অত্যন্ত ভাল প্ৰভাৱ নিয়ম অনুযায়ী এই অমাৱস্যা তিথিত নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগিব জাতক জাতিকাসকলে এই গ্ৰহণৰ সময়ত মকৰ ৰাশি বৃশ্চিক ৰাশি আৰু কুম্ভ ৰাশিৰ জাতক জাতিকাই কিছুমান নিয়ম মানি চলিব লাগিব তুলা ৰাশিৰ বাবেও আছে কেইবাটাও ভাল খবৰ উল্লেখ কৰিছে জ্যোতিষীসকলে তেওঁলোকে বৰ্ণনা কৰিছে যে লগ্ন অনুযায়ী নিয়ম পালন কৰিলে সুফল লাভ কৰিব এই ৰাশিৰ জাতক জাতিকাসকলে বেলপাত আৰু নাৰিকলেৰে যদি পূজা কৰে তেনেহ'লে হাতলৈ অৰ্থ আহিব প্ৰচুৰভাৱে সিংহ ৰাশিৰ জাতক জাতিকাৰ বাবেও বিধি আছে এই গ্ৰহণত তেওঁলোকে কৈছে যে বছৰটোৰ শেষভাগৰ পৰা সিংহ ৰাশিৰ জাতক জাতিকাই সকলো দিশতে সফলতা লাভ কৰিব পাৰিব মিথুন কৰ্কট মেঘ কন্যা মীন ৰাশিৰ জাতক জাতিকাই কৰিব লাগিব বিশেষ পূজা উপবাসে এই জাতক জাতিকাই পূজা কৰিলে সুফল লাভ কৰিব বুলি উল্লেখ কৰিছে জ্যোতিষীসকলে বিশ্বকৰ্মা পূজাৰ দিনাই দ্বিতীয়টো বিৰল চন্দ্ৰগ্ৰহণ হ'বলৈ গৈ আছে আপোনালোকে বিধি অনুযায়ী পূজা কৰক নিয়ম কিছুমান মানি চলক নিৰামিষ আহাৰ খাওক সেইদিনা ভুলতো মাছ মাংস নাখাব পাৰিলে তেল মছলা ইত্যাদি যদি নোখোৱাকৈ থাকিব পাৰে তেনেহ'লে নিশ্চিতভাৱে ভাল ফলাফল লাভ কৰিব বুলি উল্লেখ কৰিছে জ্যোতিষীসকলে বৰ্ণনা কৰিছে যে চন্দ্ৰৰ এটা বিশেষ পাৱাৰ থাকে আৰু চন্দ্ৰৰ পাৱাৰ পৃথিৱীৰ ওপৰত পৰে বিশেষকৈ জীৱকুলৰ ওপৰত মানৱ জাতিৰ ওপৰত পৰে আৰু মানৱ জাতিৰ ওপৰত চন্দ্ৰৰ প্ৰভাৱ এনেকুৱাকৈ পৰে যে কেনেবাকৈ অমাৱস্যাত যদি মানুহে মদিৰা পান কৰে
বা নিৰামিষ আহাৰ গ্ৰহণ নকৰি যদি আমিষ খাদ্য খায় তেনেহ'লে যথেষ্ট কুপ্ৰভাৱ পৰে বুলি কোৱা হয়। সমান্তৰালকৈ যেতিয়া গ্ৰহণ লাগে সেই গ্ৰহণৰ সময়ছোৱাত কিছুমান নিয়ম মানি চলিব লাগে বুলি কোৱা হৈছে। গতিকে বিশ্বকৰ্মা পূজাৰ দিনটোত কি কি কৰিব লাগিব, কৌশিকী অমাৱস্যাৰ দিনাই হোৱা এই গ্ৰহণত অত্যন্ত ভাল প্ৰভাৱ পৰিব পাৰে বুলি উল্লেখ কৰিছে জ্যোতিষীসকলে। নিয়ম অনুযায়ী এই অমাৱস্যা তিথিত নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগিব আৰু এই গ্ৰহণৰ সময়ত মকৰ ৰাশি, বৃশ্চিক ৰাশি আৰু কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে ভাল ফলাফল লাভ কৰিব পাৰে। তুলা ৰাশিৰ বাবেও আছে কেইবাটাও ভাল খবৰ উল্লেখ কৰিছে জ্যোতিষীসকলে। লগ্ন অনুযায়ী নিয়ম পালন কৰিলে সুফল লাভ কৰিব বুলি উল্লেখ কৰিছে। সমান্তৰালকৈ বেলপাত আৰু নাৰিকলেৰে যদি পূজা কৰে তেনেহ'লে হাতলৈ প্ৰচুৰ অৰ্থ আহিব পাৰে বুলি কোৱা হৈছে। সিংহ ৰাশিৰ জাতক জাতিকাৰ বাবেও বিধি আছে এই গ্ৰহণত। এই গ্ৰহণৰ সময়ছোৱাত বছৰটোৰ শেষ ভাগৰ পৰা সিংহ ৰাশিৰ জাতক জাতিকাই সকলো দিশতে সফলতা লাভ কৰাৰ সম্ভাৱনা আছে। মিথুন, কৰ্কট, মেষ, কন্যা, মীন ৰাশিৰ জাতক জাতিকাই কৰিব লাগিব বিশেষ পূজা আৰু উপবাসে এই জাতক জাতিকাই পূজা কৰিলে সুফল লাভ কৰিব।